রাসাল ভাইপার, এইটো রাসাল ভাইপার। পৃথিবীর ভিতর সর্বশ্রেষ্ঠ বিষাক্ত সাপ, পৃথিবীর ভিতর যেটা বিষাক্ত সাপ, দশটা বিষাক্ত সাপের ভিতর যেটা বিষাক্ত সাপ আছে রাসাল ভাইপার, সেটো অসমত এটা পোৱা যায়। ইমান সি এগ্রেসিভ, ইমান খঙাল সাপটো, ই যদি আপনার একটা বাইট করে প্রায় 150 মিলিগ্রাম ঢালি দিয়ে। ছটা বিষাক্ত সাপ নয়, এটা রাসাল ভাইপার তাত চুপকৈ প্লাস করে দিছো মই, সাতটা পোৱা যায়। অসমত সাপৰ ওপৰত বহুতখিনি অধ্যয়ন কৰাৰ পিছত দেখা গৈছে যে অসমত আমি বিষাক্ত সাপ ছটা ধৰিছিলোঁ সদায়। এটা আছিলে ৰজা ফেটি, এটা আছিলে চুকৰি ফেটি, এটা আছিলে গোৱালা সাপ বুলি কয়, আৰু এটা আছে ৰেড টেইল পিট ভাইপাৰ, আৰু এটা আছে কোলা শংখ, আৰু এটা আছে বাট চুপা। কিন্তু এই ছটাৰ ওপৰত এতিয়া কিন্তু অসমত পৃথিৱীৰ ভিতৰত যিডাল বিষাক্ত সাপ, দহটা বিষাক্ত সাপৰ ভিতৰত যিডাল বিষাক্ত সাপ আছে ৰাসাল ভাইপাৰ, সেইটো অসমত এতিয়া পোৱা যায়। আৰু অসমত পোৱা যায় মানে মই যোৱা 2023ৰ আমাৰ নৱেম্বৰ 26 তাৰিখে আমাৰ বিহগুৰি কলিতা গাঁৱৰ পথাৰত তন্ময় কেওট নামৰ এজন 13 বছৰীয়া শিশুক ৰাসাল ভাইপাৰে দংশন কৰিছিলে। আৰু তন্ময় কেওটক তেতিয়া ততাতৈয়াকৈ আমি মিছন হস্পিটেল আনিছিলোঁ। মিছন হস্পিটেলত দিনে আনি চিকিৎসা আৰম্ভ কৰাইছিলোঁ। তন্ময় কেওট 10টা এণ্টিভেনম, 20টা এণ্টিভেনম, 30টালৈকে এণ্টিভেনম দিলোঁ, কিন্তু তন্ময় কেওট সুস্থ নহ'ল। শেষত পৰীক্ষা কৰা গৈছে তন্ময় বিষ গৈ কিডনী পাইছে, কাৰণ ৰাসাল ভাইপাৰৰ বিষ অইন সাপৰ বিষতকৈ আগতে গৈছে, কিডনী পাই গ'ল। 30টা এণ্টিভেনম, তাৰপিছত আকৌ GMCলৈ ৰেফাৰ কৰা হ'ল, GMCটো আকৌ 10টা দিয়া হ'ল, টোটেল 40টা এণ্টিভেনম তন্ময়ক দিয়া হ'ল। কিন্তু তন্ময়ক আমি বচাব নোৱাৰিলোঁ। আৰু মই সেই তেতিয়া পোৱালিটো চাই পেলাই গম পালোঁ ৰাসাল ভাইপাৰে পোৱালি যিহেতু দিছে তাৰমানে বংশবৃদ্ধি হৈ গ'ল। সেই অঞ্চলটো তাৰমানে বিহগুৰি, বেচেৰিয়া, ডিপুটা, এই মানুহখিনিক মই কৰিলোঁ ইয়াত ৰাসাল ভাইপাৰ আছে, আৰু সাপটো অজগৰ সাপৰ নিচিনা দেখিবলৈ, পূৰা অজগৰ সাপৰ পোৱালিটোৰ নিচিনা, সেইখিনি মই মানুহক সাৱধান কৰি দিছিলোঁ। এতিয়া বিভিন্ন মিডিয়া আৰু নিউজ চেনেলবিলাকত দেখা পোৱা যায় ৰাসাল ভাইপাৰ আজি অমুকত পাইছে, কালি তমুকত পাইছে, কালি বঙাইগাঁৱত পাইছে, কালি শিৱসাগৰ ফালে ক'ত পোৱা গৈছে বুলি শুনিছিলোঁ। তেনেকৈ যেতিয়া ৰাসাল ভাইপাৰ ওলাই আছে, যিহেতু এই সাপটো আমাৰ অসমৰ সাপ নাছিলে, এইটো বাংলাদেশ, পশ্চিমবংগ, তাৰপিছত নেপাল আৰু এনেকৈ বাহিৰৰ হয়, ম্যানমাৰ এই চাইডৰ সাপ। এই সাপটো বঙাইগাঁৱত কিন্তু আপুনি প্ৰায় ওলাই থাকে, বঙাইত পাই থকাই যায়। এই সাপটোৱে যদি আপোনাক ইমান সি এগ্ৰেছিভ, ইমান খঙাল সাপটো, ই যদি আপোনাক এটা বাইট কৰে, সি লগে লগে মিনিমাম 40 মিলিগ্রাম বি ঢালি দিয়ে। 40 মিলিগ্রাম এজন সুস্থ মানুহক 40 মিলিগ্রামটো বহুত বেছিয়ে হয়, সুস্থ মানুহ এজন, ভাল হেৰি মানুহ এজনৰ কাৰণে। কিন্তু 40 মিলিগ্রামৰ ওপৰত ঢালে, প্ৰায় 150 মিলিগ্রামমান ঢালি দিয়ে, 150 মিলিগ্রামমান ঢালে এই সাপটো ইমান ভয়ংকৰ। আৰু ই বিৰাট চাম কৰিব পাৰে, জাপি এটেক কৰে, আৰু ই পথাৰৰ ঘাঁহনি নৰানিৰ মাজত পূৰা মিলি থাকে। সেইকাৰণে মই এতিয়া যিমান মেল ৰাজহুৱা সভা হওক, স্কুলত যাব লাগে, কাৰ্যসূচী ল'বলৈ সজাগতাভাৱে ক'ব লাগে, অসমত ছটা বিষাক্ত সাপ নহয়, এতিয়া ৰাসাল ভাইপাৰ তাত চুপকৈ প্লাছ কৰি দিছোঁ মই, সাতটা পোৱা যায়। সেইকাৰণে মই ৰাইজক অনুৰোধ, ৰাসাল ভাইপাৰ আৰু অজগৰ সাপ কিন্তু প্ৰায় একে দেখিবলৈ, দুয়োটা সাপ একে পায়, পোৱালিত সাপকৈ অজগৰ পোৱালি বুলি কোনোবাই যাতে ভুলতো ধৰিবলৈ নাযাব, ভুলত ধৰিব গ'লে কিন্তু অসুবিধা হ'ব। আৰু ৰাসাল ভাইপাৰৰ যদি ভয় নাখাব, ৰাসাল ভাইপাৰ দংশন কৰিছে আপুনি চিন্তা কৰিব, চিকিৎসা আছে, কিন্তু খালি মানুহজন ধৈৰ্য ধৰিব লাগিব, মানুহজন অধৈৰ্য হ'ব নালাগে, আৰু মানুহজন ভয় কৰিব নালাগে। সৰ্বপ্ৰথম দংশন কৰিছে, ধুনীয়াকৈ তেওঁক দাঙি নিব লাগে একদৰি, আৰু দাং কোলাকৈ দাঙি নি পেলাই তাইক বাইকত বহাই পেলাই হস্পিটেল, তেওঁক শুশ্ৰূষা হ'ব দিব নালাগে। যেনেকৈ আমাৰ মানুহ এজনে হাত এটা ভাঙিলে আমি হাতটো ব্যৱহাৰ কৰোঁ জানো, ভৰি এটা ভাঙিলে আমি ভৰিটো দি খোজকাঢ়োঁ জানো, সেই তেনেকৈ তেওঁক ধুনীয়াকৈ নি হস্পিটেলত ৰখাব লাগে, ট্ৰিটমেণ্ট চলাব লাগে, সুস্থ হ'ব, একো চিন্তা কৰিব লগা নাই, এইটো ভয় কৰিব লগা নাই। কিন্তু আপুনি চাই আছে ND24।
সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।